এগৰাকী দুৰ্ভগীয়া পিতৃৰ মুখ্যমন্ত্ৰীলৈ কান্দি কান্দি কাতৰ আহ্বান, মোৰ ছোৱালীজনীৰ চিকিৎসাৰ কিবা এটা ব্যৱস্থা কৰক। ক'ৰবাত বাহিৰে চাই নিয়া এটা কিবা সুবিধা কৰি দিয়া মোক, সেইটোৱে তেওঁৰ ওচৰত অনুৰোধ। হাঁহি মাতি থকা ছোৱালীজনী হঠাৎ হৈ পৰিল অসুস্থ। জটিল ৰোগত আক্ৰান্ত বটদ্ৰৱা সমষ্টিৰ অন্তৰ্গত নসত্ৰ কহুৱাতলীৰ এইগৰাকী মেধাৱী ছাত্ৰী, নাম পাহিবৰা। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল মেধাৱী ছাত্ৰীগৰাকী। দুমাহ পূৰ্বে পাহি হঠাৎ আক্ৰান্ত হ'ল জ্বৰত। নগাঁৱৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ৰ আই চি ইউত ভৰ্তি কৰোৱা হৈছিল কিশোৰীগৰাকীক। কিন্তু নগাঁৱত স্বাস্থ্যৰ অৱস্থাৰ উন্নতি নোহোৱাত প্ৰেৰণ কৰা হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতাললৈ। জি এম চি এইচত কিশোৰীগৰাকীৰ দেহত ধৰা পৰিল জাপানীজ এনকেফেলাইটিছ। কিন্তু এপষেক চিকিৎসাৰ অন্ততো সুস্থ নহ'ল ছাত্ৰীগৰাকী। ধনৰ অভাৱত দিন হাজিৰা কৰা পিতৃয়ে উপায়হীন হৈ ঘৰলৈ লৈ আনিলে পাহিক। এতিয়া ক্ৰমাৎ পাহিৰ স্বাস্থ্যৰ ঘটিছে অৱনতি। উন্নত চিকিৎসাৰ বাবে পৰিয়ালটোৰ এতিয়া ধনৰ অভাৱ। ৰাজ্যৰ মুখ্যমন্ত্ৰী মহোদয় আৰু স্বাস্থ্যমন্ত্ৰী মহোদয়, আপোনাৰ অকণমান সঁহাৰিয়ে হাঁহি ঘূৰাই আনিব পৰিয়ালটোলৈ। জ্বৰ হৈছিলে, খালি জ্বৰ হৈ পেলাই মাত বোল লগতে নাইকিয়াই হৈ গ'ল। নগাঁৱত নিলোঁ, প্ৰথমতে আই চি ইউ ৰাখিলোঁ মেট্ৰ' হস্পিটেলত, তাৰপিছত গুৱাহাটীলৈ লিখিলে, গুৱাহাটীলৈ নিছোঁ, গুৱাহাটীতো ৰাখিলোঁ 16-17 দিন, একো মানে ৰিজাল্ট পোৱা নাই। কথক কৰি আছোঁ, একো পোৱা নাই ছোৱালীজনী। ছোৱালীজনী জ্বৰ বুলি পেলাই মাত বোল একো নাইকিয়া হৈ গ'ল, গতিকে মই নগাঁৱত নি পেলাই চিভিলত ভৰ্তি কৰিলোঁ। তাৰপৰা আকৌ মেট্ৰ' চিভিললৈ আনিলোঁ, তাতে আই চি ইউত ৰখালে, তাৰপৰা আকৌ আপোনাৰ গুৱাহাটীলৈ পঠিয়ালে। গুৱাহাটীত গৈ থাকিলোঁ, একো উপায় নোপোৱা দেখি পেলাই মই ঘৰলৈকে লৈ আহিলোঁ। ঘৰতে বোলো অলপ নিজেই খোৱা পিন্ধোৱা কিবা এটা যতন লওঁ, তেনে কি কওঁ, হাজিৰা কওঁ আৰু ঘৰে ঘৰ উত্তৰ তেনেকৈ মাতিলে, হাজিৰা মাজিৰে কৰি তেনেকৈ চলোঁ। মুখ্যমন্ত্ৰী মহোদয় বোলে মই এটাই অনুৰোধ যাতে মোৰ ছোৱালীজনীক ক'ৰবাত বাহিৰে চাই নিয়া এটা কিবা সুবিধা কৰি দিয়ে মোক, সেইটোৱে তেওঁৰ ওচৰত অনুৰোধ। কোনো সদাশয় লোকে মেধাৱী ছাত্ৰীগৰাকীক কৰিব পাৰে কিঞ্চিত সহায়। আপোনাৰ সহায়ত পুনৰ সুস্থ হৈ উঠিব পাহি। এয়া পাহিৰ পৰিয়ালৰ ষ্টেট বেংক একাউণ্টৰ নম্বৰ। ধিঙৰ পৰা হেমেন ৰাজাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।